সাবস্ক্রাইব কৰক এমডি টেকনিকেল নেটৱৰ্ক চেনেলক আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰক সায়েন্স আৰু টেকনিকেল ৰিলেটেড ভিডিঅ' পোনপ্ৰথমে চাবলৈ। হাই ফ্ৰেণ্ডছ, আজি মই দেখাব গৈ আছোঁ বিজমাৰ্টৰ সহায়ত আপোনালোকে কেনেকৈ সহজে আৰু সোনকালে এটা ভিডিঅ' ফানি কৰিব পাৰে, নিজে প্ৰফেশ্যনেলভাৱে কেনেকৈ এইটো ভিডিঅ' বনাব পাৰে। আৰু এইটো কাৰণে কোনো ডাটা নালাগে, ইণ্টাৰনেট কানেকশ্যন নালাগে। আপোনাৰ যিটো এণ্ড্ৰইড ফোন আছে, এণ্ড্ৰইড ফোনৰ সহায়ত এটা এপ্লিকেশ্যনৰ সহায়ত আপুনি এই ভিডিঅ'টো ভালকৈ বনাব পাৰে। বলক আৰম্ভ কৰোঁ সময় নষ্ট নকৰাকৈ। এতিয়া গৈ এপ্লিকেশ্যন এটা আছে, এপ্লিকেশ্যনটোৰ নাম হৈছে বিজমাৰ্টো। মই আগতে ডাউনলোড কৰিছিলোঁ প্লে' ষ্ট'ৰৰ পৰা। চ' সেইটো আছে আগফালে, আপুনি চাব পাইছে। চ' এইটোত মই ক্লিক কৰিম, ক্লিক কৰিলোঁ, এইটো লোডিং হৈ আছে। লোডিং হৈ গ'ল। এতিয়া ইয়াত বহুত কিবা কিবি অপশ্যন আপোনালোকে দেখিব পাব। চ' এইটো বাকীবিলাক নালাগে, এডিট যোনটো ভিডিঅ' তলত আছে সেইটোত মই ক্লিক কৰিলোঁ। চ' লোডিং হৈ আছে। চ' আগফালে কেইটামান ভিডিঅ' আছে আৰু এটা ভিডিঅ' মই চিলেক্ট কৰিম। চিলেক্ট কৰাৰ পিছত তাৰ পৰা মই এটা ফানি চাউণ্ড আৰু ফানি বনাই আপোনালোকৰ ওচৰত দেখাম। এইটো ভিডিঅ'টো মই চিলেক্ট কৰি আছোঁ, এইটো এটা, যিহেতু আমি এটাই কৰিম। চ' এইটো এটাতে হৈ যাব। কণ্টিনিউ মাৰি দিওঁ, লোডিং হৈ আছে। চ' আগফালে আমাৰ ভিডিঅ'টো স্ক্ৰীণত আহি গ'ল। চ' ভিডিঅ'টোত আছে চুইমিং পুল, আপুনি দেখিব পাৰিছে, আৰু ভিডিঅ'টো এতিয়া চলি আছে। চ' ভিডিঅ'টো ইমান ফানি নহয়, নিজে কৰাই হয়। আৰু এইটোক মই অলপ চাউণ্ড কেনেকুৱা, ইফেক্ট কেনেকুৱা দিয়ে তাক মই দেখাই আছোঁ। আৰু এই এপ্লিকেশ্যনটো হ'ল বিজমাৰ্টো। বিজমাৰ্টোৰ সহায়ত মই এনেকৈ এইটো এডিট কৰি আছোঁ। চ' বলক আৰম্ভ কৰোঁ কেনেকুৱা দেখাব লাগে। মই আগৰ পৰা দেখাই আছোঁ। এতিয়া আপোনালোকে শুনিব পাৰে। তলত আৰু কিছুমান অপশ্যন আছে, এইবিলাক অপশ্যনৰ সহায়ত মই ইফেক্ট দিম, চাউণ্ড দিম। চ' মই তলত এতিয়া চাউণ্ড দিওঁ, এইটো অ'কে কৰিলোঁ। এনেকৈ সাঁতোৰে নেকি? কি এটা দিছে, এনেকৈ সাঁতুৰিব পাৰে নেকি? নোৱাৰে দেখোন। এই আৰু এটা কি কৰি আছে, কাম নাই, খাই কিনে গা ধুব নোৱাৰে। এই এটা জাপ মাৰিছে, এই বেলুন লৈ। আকৌ এইটোত মই কিবা এটা চাউণ্ড দিম। এই এটা জাপ মাৰিছে, এই বেলুন লৈ তই এনেই সাঁতুৰিব নোৱাৰো নেকি? মোৰ গৰম লাগিছিল, গা ধুব লাগিছিল। আজি নিদিওঁ দে। এই কি কৰি আছ, এইফালে কি চাই আছ? যা যা, এনে পইচ দিব নালাগে দেই। যা যা যা। এনেকৈ পইচ দিয়ে নেকি? যা পলা, দৌৰ দৌৰ, ভাগ ইয়াৰ পৰা। ক'ৰ পৰা আগফালৰ পৰা আহিছে। চ' এনেকৈ চব চাউণ্ডবিলাক আপুনি দিব পাৰে, হাঁহি থকা, কিবা হঠাৎ শব্দ হোৱা, আৰু ইফেক্টটো কৰিব পাৰে। চ' মই ইফেক্টটো দেখাই আছোঁ। মই প্ৰথমে যদি ষ্টাৰ্ট কৰি শ্ল' কৰিব পাৰে, শ্ল' হৈ আছে, এতিয়া ফাষ্ট নোৱাৰে দেখোন। এই আৰু এটা কি কৰি আছে, কাম নাই, খাই কিনে গা ধুব নোৱাৰে। এই এটা জাপ মাৰিছে, এই বেলুন লৈ তই এনেই সাঁতুৰিব নোৱাৰো নেকি? কালাৰো দিব পাৰে। গৰম লাগিছিল, গা ধুব লাগিছিল। আজি নিদিওঁ দে। ব্লেক এণ্ড হোৱাইট হ'ব। এই কি কৰি আছ, এইফালে কি চাই আছ? যা যা, এনেকৈ হৈ যাব। এনে পইচ দিব নালাগে দেই। যা যা, এইটো ক্লিক কৰি এইটো হৈ যা। যাব। এনেকৈ পইচ দিয়ে নেকি? যা পলা, দৌৰ দৌৰ, ভাগ ইয়াৰ পৰা। ক'ৰ পৰা আগফালৰ পৰা আহিছে। চ' এই ভিডিঅ'টো মই কৰি দেখালোঁ, আৰু এতিয়া মই এইটো আপোনাৰ গেলেৰীত কেনেকৈ ছেভ কৰিব পাৰে সেইটো মই দেখাই আছোঁ। ত' চাইছে ভিডিঅ'টো কেনেকৈ কৰিছোঁ। ইফেক্টবিলাক তলত দিয়া আছে, আপুনি তাৰ পৰা চিলেক্ট কৰি এটা এটাকৈ ক্লিক কৰি, বা যোনটো আপোনাৰ পচন্দ, সেইটো চাউণ্ড আছে, চাউণ্ড ইফেক্টটো আছে, বেবী আছে, আৰু এলিয়েন এইবিলাকৰ আছে, আপুনি যোনটো ইচ্ছা সেইটো দিব পাৰে। এতিয়া মই এই ভিডিঅ'টো ছেভ কৰোঁ গেলেৰীত। ওপৰত লিখা আছে প্ৰিভিউ ৰেড কালাৰৰ, সেইটোত মই ক্লিক কৰি দিওঁ। ক্লিক কৰিলোঁ, ছেভ আহি গ'ল, ছেভ কৰি দিওঁ। তো লোডিং হ'ব অলপ সময়ৰ কাৰণে। তো লোডিং হৈ আছে, অলপ সময় ল'ব। আপুনি ইয়াত চাব পাৰে কিছুমান ৰেকৰ্ড উইথ মিউজিক দিয়া আছে, আৰু ইডিট মাল্টিপ্লে ভিডিঅ' আৰু এইবিলাক কিছুমান দিয়া আছে। আপুনি যোনবিলাক ইডিট কৰিব পাৰে এইটো এপৰ সহায়ত, সেইবিলাক অলপ মানে এডভাৰটাইজ দিছে। চাওক, আপুনি ভিডিঅ'ত ফটো বা কিবা এড কৰিব পাৰে। চ' লোডিং হৈ আছে, 45 হ'ল, অলপ ৱেইট কৰক।
ৱেইট প্লিজ ৱেইট। হৈছে 80% হ'লে 90 পাৰ হ'ল আছে। এতিয়া সেভ হৈ গ'ল। এতিয়া এইটো ভিডিঅ'টো আকৌ প্লে কৰি চাওঁ। হয় চলি আছে। এই এনেকৈ খাটো নেকি? কি এটা দিনত লৈছে এনেকৈ খাটিব পাৰে নেকি? নোৱাৰে দেখোন। এই আৰু এটা কি কৰি আছে এছা কাম নাই খাই কিনে গা ধুব নোৱাৰে। এই এটা জাপ মাৰিছে। এই বেলুন লৈতে এনে আপোনালোকে আগত চাইছে। এতিয়া মই দেখাই আছোঁ গেলেৰীত ছেভ হৈছে না নাই, আপোনাৰ মেমৰিত ছেভ হৈছে না নাই সেইটো আপুনি চাব পাৰে। এতিয়া মই বেক কৰি গৈ আছোঁ মেমৰিলৈ। মই গৈ আছোঁ এইটো গেলেৰী মাই ফটো এইটো গ'লোঁ তো মই কৰিছিলোঁ এইটো বিজমাটো সহায়ত এইটো ভিডিঅ' মই ক্লিক কৰিলোঁ। এইটো ভিডিঅ' আপোনাৰ তাত আহি গ'ল গেলেৰীত। অপেন কৰিব, অপেন কৰি চাব পাৰিব। চ' এই এনেকৈ খাটো নেকি? কি এটা দিনত লৈছে এনেকৈ খাটিব পাৰে নেকি? নোৱাৰে দেখোন। এই আৰু এটা কি কৰি আছে এছা কাম নাই খাই কিনে গা ধুব নোৱাৰে। এই এটা জাপ মাৰিছে। এই বেলুন লৈতে এনে খাটিব নোৱাৰো নেকি? মোৰ গৰম লাগিছিল, গা ধুব লাগিছিল। এই আজি নিদিওঁ দে। এই কি কৰি আছো এইফালে? কি চাই আছ? যা যা যা। এনে পইচ দিব নালাগে দেই। যা যা যা। এনেকৈ পইচ দিয়ে নেকি? যা পলা দৌৰ দৌৰ ভাগ ইয়াৰ পৰা। ক'ৰ পৰা আগফালৰ পৰা আহিছে। চ' আপোনালোকক যদি এই ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আগলৈ শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ইয়াতকৈ আৰু ভাল ভাল ভিডিঅ' চাবলৈ। চ' কিবা যদি প্ৰব্লেম আছে বা কিবা যদি ভুল হৈছে মোক কমেণ্ট কৰি জনাব। চ' আজিৰ কাৰণে ইমানেই, বাই।